ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টোত আমি নৱম শ্ৰেণী বিজ্ঞানৰ পৰমাণুৰ গঠন পাঠৰ পাঠভিত্তিক প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিম। আমি ইয়াৰ আগৰ ভিডিঅ'টোত কেইটামান প্ৰশ্ন ইতিমধ্যে আলোচনা কৰিছোঁ। তোমালোকে যদি ভিডিঅ'টো চোৱা নাই, তেন্তে ভিডিঅ'ৰ লিংক ডেছক্ৰিপশ্যনত পাবা, তাত গৈ চাব পাৰিবা। পেজ নাম্বাৰ 49ৰ প্ৰথম প্ৰশ্নটো আছে, পৰমাণুৰ তিনিটা উপপাৰমাণৱিক কণাৰ নাম লিখা। উত্তৰটো হ'ব, পৰমাণুৰ তিনিটা উপপাৰমাণৱিক কণা হৈছে ইলেক্ট্ৰন, প্ৰট'ন আৰু নিউট্ৰন। দুই নম্বৰত আছে, হিলিয়াম পৰমাণুৰ পাৰমাণৱিক ভৰ 4 ইউনিট আৰু ইয়াৰ নিউক্লিয়াছত 2টা প্ৰট'ন আছে, ইয়াত কিমানটা নিউট্ৰন থাকিব? ইয়াত হিলিয়ামৰ পাৰমাণৱিক ভৰ দিয়া আছে 4 ইউনিট, প্ৰট'নৰ সংখ্যা 2। আমি জানো যে প্ৰট'ন আৰু নিউট্ৰনৰ ভৰ যোগ কৰিলে আমি পাম পাৰমাণৱিক ভৰ। গতিকে নিউট্ৰনৰ সংখ্যা পাবলৈ হ'লে পাৰমাণৱিক ভৰৰ পৰা প্ৰট'নৰ সংখ্যা বিয়োগ কৰিব লাগিব, অৰ্থাৎ 4 - 2 = 2। গতিকে নিউট্ৰনৰ সংখ্যা হ'ব 2। প্ৰশ্নাৱলী পৃষ্ঠা নম্বৰ 50ৰ প্ৰথম প্ৰশ্নটো আছে, কাৰ্বন আৰু ছ'ডিয়াম পৰমাণুত ইলেক্ট্ৰনৰ বিতৰণ দেখুওৱা। কাৰ্বনৰ পাৰমাণৱিক সংখ্যা হৈছে 6। আমি জানো যে কে শেলত থাকিব পৰা ইলেক্ট্ৰনৰ সৰ্বোচ্চ সংখ্যা হৈছে 2। গতিকে কে শেলত যদি 2টা ইলেক্ট্ৰন থাকে, এল শেললৈ কেইটা ইলেক্ট্ৰন বাকী থাকিব? 4টা। ঠিক সেইদৰে ছ'ডিয়ামৰ পাৰমাণৱিক সংখ্যা হৈছে 11। কে শেলত 2টা, এল শেলত সৰ্বোচ্চ 8টা ইলেক্ট্ৰন থাকিব পাৰে আৰু এম শেলত থাকিব 1টা ইলেক্ট্ৰন। দুই নম্বৰত আছে, পৰমাণু এটাৰ কে আৰু এল শেলবোৰ পূৰ্ণ হৈ থাকিলে পৰমাণুটোত ইলেক্ট্ৰনৰ মুঠ সংখ্যা কিমান হ'ব? উত্তৰটো হ'ব, কে শেলত থাকিব পৰা ইলেক্ট্ৰনৰ সৰ্বোচ্চ সংখ্যা হৈছে 2 আৰু এল শেলত থাকিব পৰা ইলেক্ট্ৰনৰ সৰ্বোচ্চ সংখ্যা হৈছে 8। গতিকে কে আৰু এল শেল পূৰ্ণ হৈ থাকিলে ইলেক্ট্ৰনৰ মুঠ সংখ্যা হ'ব 2+8 = 10। পিছৰ প্ৰশ্নটো আছে, ক্লৰিন, ছালফাৰ আৰু মেগনেচিয়ামৰ যোজ্যতা কেনেদৰে পাবা? ক্লৰিনৰ পাৰমাণৱিক সংখ্যা হৈছে 17। ক্লৰিনৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ব 2, 8, 7। আমি জানো যে পৰমাণু এটাৰ বহিৰতম কক্ষত 8টা ইলেক্ট্ৰন থাকিলে শেলটোৰ এটা অক্টেট থকা বুলি কোৱা হয়। ইয়াত বাহিৰৰ শেলটোত আছে 7টা ইলেক্ট্ৰন। সুস্থিৰ অক্টেট গঠন কৰিবলৈ ক্লৰিনে 1টা ইলেক্ট্ৰন লাভ কৰিব, গতিকে ক্লৰিনৰ যোজ্যতা 1। তাৰপিছত আছে ছালফাৰ। ছালফাৰৰ পাৰমাণৱিক সংখ্যা 16। ছালফাৰৰ ইলেক্ট্ৰনৰ বিন্যাস 2, 8, 6। সুস্থিৰ অক্টেট গঠন কৰিবলৈ ছালফাৰে 2টা ইলেক্ট্ৰন লাভ কৰিব, যিহেতু বাহিৰৰ শেলটোত 6টা আছে, গতিকে ছালফাৰৰ যোজ্যতা 2। মেগনেচিয়ামৰ পাৰমাণৱিক সংখ্যা হৈছে 12। মেগনেচিয়ামৰ ইলেক্ট্ৰনীয় বিন্যাস 2, 8, 2। সুস্থিৰ অক্টেট গঠন কৰিবলৈ মেগনেচিয়ামে 2টা ইলেক্ট্ৰন হেৰুৱাব, গতিকে মেগনেচিয়ামৰ যোজ্যতা 2। পিছৰ প্ৰশ্নটো আছে, যদি পৰমাণু এটাত ইলেক্ট্ৰনৰ সংখ্যা 8 আৰু প্ৰট'নৰ সংখ্যাও 8 হয়, তেন্তে পৰমাণুটোৰ পাৰমাণৱিক সংখ্যা কি হ'ব আৰু পৰমাণুটোৰ আধান কিমান হ'ব? আমি জানো যে পৰমাণু এটাৰ নিউক্লিয়াছত থকা প্ৰট'নৰ মুঠ সংখ্যাক পাৰমাণৱিক সংখ্যা বোলে। ইয়াত প্ৰট'নৰ সংখ্যা আছে 8, গতিকে পাৰমাণৱিক সংখ্যাও হ'ব 8। দুই নম্বৰত সুধিছিল পৰমাণুটোৰ আধান কিমান হ'ব। ইয়াত পৰমাণুটোৰ আধান 0 হ'ব, যিহেতু ইলেক্ট্ৰন আৰু প্ৰট'নৰ সংখ্যা সমান হয়, পৰমাণুটো বৈদ্যুতিকভাৱে প্ৰসম হ'ব। পিছৰ প্ৰশ্নটো আছে, তালিকা 4.1ৰ সহায়ত অক্সিজেন আৰু ছালফাৰৰ পৰমাণুৰ ভৰ সংখ্যা উলিওৱা। অক্সিজেনত প্ৰট'নৰ সংখ্যা 8, নিউট্ৰনৰ সংখ্যাও 8, গতিকে ভৰ সংখ্যা 8+8 = 16। ছালফাৰত প্ৰট'নৰ সংখ্যা 16, নিউট্ৰনৰ সংখ্যাও 16, ভৰ সংখ্যা 16+16 = 32। ইয়াৰ পিছত আছে, চিহ্ন এইচ, ডি আৰু টি প্ৰতিটোতে পোৱা উপপাৰমাণৱিক কণাবোৰ তালিকাভুক্ত কৰা। এইচ, ডি আৰু টি এই তিনিটা হৈছে হাইড্ৰজেনৰ 3বিধ পৰমাণু, প্ৰটিয়াম, ডয়টেৰিয়াম আৰু ট্ৰিটিয়াম। তিনিওটাতে প্ৰট'নৰ সংখ্যা 1, ইলেক্ট্ৰনৰ সংখ্যাও 1,
নিউট্ৰনৰ সংখ্যা প্ৰটিয়ামত 0, ডয়টেৰিয়ামত 1 আৰু ট্ৰিটিয়ামত 2। পিছৰ প্ৰশ্নটো আছে, একোজোৰকৈ সমস্থানিক আৰু সমভাৰীৰ ইলেক্ট্ৰনীয় বিন্যাস লিখা। সমস্থানিকৰ পাৰমাণৱিক সংখ্যা একে হয়, কিন্তু ভৰ সংখ্যা বেলেগ বেলেগ হয়। ক্লৰিনৰ এজোৰ সমস্থানিক হৈছে ক্লৰিন 35 আৰু ক্লৰিন 37। ইয়াত দুয়োটাৰে পাৰমাণৱিক সংখ্যা 17, অৰ্থাৎ প্ৰটনৰ সংখ্যা 17। ক্লৰিন 35ৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ব 287 আৰু ক্লৰিন 37ৰ 287। দুয়োটাৰ একে হ'ব কাৰণ প্ৰটনৰ সংখ্যা দুয়োটাতে একে আছে। সমস্থানিকবোৰ কেনেদৰে লিখা হয়? মৌলটোৰ চিহ্নটো থাকিব, তাৰ বাওঁফালে তলৰ ফালে পাৰমাণৱিক সংখ্যা লিখা হয় আৰু ওপৰৰ ফালে ভৰ সংখ্যা লিখা হয়। এতিয়া সমভাৰীৰ ভৰ সংখ্যা একে হয় আৰু পাৰমাণৱিক সংখ্যা বেলেগ বেলেগ হয়। সমভাৰীৰ উদাহৰণ হৈছে কেলছিয়াম আৰু আৰ্গন। কেলছিয়ামৰ পাৰমাণৱিক সংখ্যা 20 আৰু আৰ্গনৰ পাৰমাণৱিক সংখ্যা 18, আৰু দুয়োটা মৌলৰে ভৰ সংখ্যা 40 হয়। গতিকে কেলছিয়ামৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ব 2882 আৰু আৰ্গনৰ ইলেক্ট্ৰনীয় বিন্যাস 288। তোমালোকে যদি ভিডিঅ'টো চাই উপকৃত হৈছা, তেন্তে বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা। ধন্যবাদ।